মোৰ মৰমৰ এজন বন্ধু আছে তেওঁ গুৱাহাটীত কৰ্মৰত বিশেষভাৱে তেওঁ চিকিৎসকৰ লগত থাকে আৰু এজন চিকিৎসকৰ লগত তেওঁ বহু বছৰ ধৰি সেই লেবটোতে বা সেই হস্পিটেলখনতে কৰ্মৰত হৈ আছিল এজন কম্পাউণ্ডাৰ হিচাপে চিকিৎসকজন বহুত জনা মানা মানে বহুত পৰিচিত ব্যক্তি তেওঁৰ লগতে তেওঁ আঠ বছৰ ধৰি কাম কৰি আছিলে আৰু ঠিক তেনেকৈ তেওঁ যিখিনি দৰমহা পায় তাৰে এটি সৰু পৰিয়াল মানে ঘৰখন চলাই আছিলে আৰু এখন গাড়ীও লৈছিলে ই এম আইত গাড়ীখনৰ ই এম আইও খুব ধুনীয়াকৈ টাইমত দি আছিলে আৰু এদিন এনেকুৱা এটা সময় আহিল তাৰ বিয়া পতাৰ সময় আহিল তাৰ ঘৰলৈ নতুন কইনা আহিল আৰু তাৰ বুলিয়েই কৈছোঁ যিহেতু মোৰ বন্ধু হয় আৰু গাড়ীখনৰ ই এম আই সি সময়মতে দি আছিল কিন্তু আজি কিছুদিন আগতে মোলৈ এটি ফোন আহিলে যে সেই বিখ্যাত ডক্টৰজন মানে বেলেগ এঠাইলৈ বদলীকৰণ হৈ গ'ল আৰু তাৰ মানে এতিয়া পানীত হাঁহ নচৰা অৱস্থা হৈছে যিহেতু সেই ক্লিনিকখনত যেতিয়া এজন বেলেগ ডক্টৰ আহি বহিলে তাৰ লগত এই ডক্তৰজনৰ যিহেতু তালমিল নিমিলে তেওঁলোকৰ মানে চিনাকানাও নাই আৰু কালক্ৰমত মানে ইয়াৰ যিটো ইনকামৰ পথ আছিলে সেইটো লাহে লাহে বন্ধ হ'ব ধৰিলে আৰু খুব বেয়া দিন আৰম্ভ হ'ল মোক সুধিলে ভাই এই বেয়া দিনবোৰৰ পৰা কেনেদৰে পৰিত্ৰাণ পোৱা যায় আৰু মই তাক চিম্পুল সুধিলো যে তই কি কৰিব জান বা কেনেকুৱা কামত মানে তোৰ ৰুচি আছে মানে কি কাম কৰি ভাল পাওঁ মই ডক্টৰৰ লগত কম্পাউণ্ডাৰ হিচাপে বিদ্যাখিনিৰ এখন সৰুকে আৰু তাতে চাহ ৰুটি চব্জি এনেকুৱা কিবা কিবি আৰু মোৰ কথা মতে সি কাম কৰিলে আজি বহুদিন হোৱা নাই কথাটো আজি কেইদিনমানৰ কথা তাৰপিছত মই ভাল ফলটো কি পালে তেওঁ সেইটো মই আপোনালোকক ক'বলৈ গৈ আছোঁ মানে মই যে ভিডিঅ'বিলাক বনাই থাকোঁ আপোনালোকে পাৰিলে কিবা এটা সৰুকৈ ষ্টাৰ্ট কৰক বুলি ঠিক সেইটোৱে মই আজি উদাহৰণ দিব গৈছোঁ এটা ৰিয়েল কাহিনীৰ ওপৰত এই ভিডিঅ'টি আধাৰিত আৰু এমাহৰ পিছত তাৰ ইনকাম হৈছে মাত্ৰ তিনি ঘণ্টা সি দোকান খোলে ৰাতিপুৱা নটা বজাত আপোনালোকে ভাবি আচৰিত হ'ব মাত্ৰ তিনি ঘণ্টা দোকান খুলি সি এতিয়া মাহত উপাৰ্জন কৰে ত্ৰিছ হাজাৰ টকা আৰু এই তিনি ঘণ্টা দোকানত সি বিক্ৰী কৰে চাহ ৰুটি পৰঠা আৰু চব্জি এই গোটেইকেইটা বস্তুতেই সি ত্ৰিছ হাজাৰ টকা ইনকাম কৰিবলৈ সক্ষম হৈছে এইটো মাত্ৰ সক্ষম হৈছে একমাত্ৰ সি যে সেই কমফৰ্ট জোনৰ পৰা বাহিৰলৈ ওলাই আহিলে আৰু এটা ধুনীয়া নিজৰ ব্যৱসায় ষ্টাৰ্টআপ কৰিলে সেইবাবে মই আপোনালোককো সকীয়াই থাকোঁ যে সময় থাকোঁতে কিবা এটা ষ্টাৰ্টআপ কৰক এনে হাত সাপতি বহি নাথাকিব কাৰণ সময় আমাৰ বহুত মূল্যৱান সময়ক সঠিক আৰু উচিত মূল্য আমি দিব জানিলেহে সময়ে আমাক উচিত প্ৰতিদান দিব গতিকে আমি কিবা এটা নহয় কিবা এটা নিজে কৰিব লাগে বুলি আগবাঢ়িব লাগে আৰু যি হাতত কৰে সেইটোকে আমি ষ্টাৰ্ট কৰিব লাগে কাৰণ আজিলৈকে যিমান ব্যৱসায় আৰম্ভ হৈছে সকলোবোৰ কোনো এটা ব্যৱসায়ত সফল হ'ব পৰা নাই বহুতবাৰ বিফল হোৱাৰ পিছতহে এটা সফল ব্যৱসায় বা এটা সফল ব্যৱসায় ৰূপে আপুনি সমাজত প্ৰতিষ্ঠা লাভ কৰিব গতিকে নিজৰ ষ্টাৰ্টআপটো আপুনি সময় থাকোঁতেই কৰি লওক কাৰণ আপুনি এটা কথা ভাবিব যে আপুনি যিদৰে ভাবি আছে পৃথিৱীত লাখ লাখ মানুহে সেই আইডিয়াটোত কাম কৰিবলৈ ভাবি আছে গতিকে সোনকাল কৰক আগতে সেই অকল সোতৰ হাজাৰ টকাত কাম কৰা মোৰ মৰমৰ বন্ধুৱে এতিয়া এঘাৰ হাজাৰ টকা গাড়ী ই এম আই দিয়ে পাঁচ হাজাৰ টকা ৰুমৰ ভাড়া দিয়ে আৰু মৰমৰ ঘৰখনক সুচাৰুৰূপে চলাই নি আছে আৰু লগতে সমাজত এক নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰূপে প্ৰতিষ্ঠা লাভ কৰিছে আৰু সকলোৱে এতিয়া জানে যে সি এজন ভাল দোকানী মানে যদিও তাৰ দুমাহ তিনিমাহ হৈছে তথাপি মানে এই দোকানখনে যে এদিন প্ৰতিষ্ঠা লাভ কৰিব সেইটো নিশ্চিত যদি তেওঁ এই কামটোত মানে নিয়মিতভাৱে লাগি থাকে কাৰণ যিখিনি সময় তেওঁ আজি আঠ বছৰ ধৰি হস্পিটেলখনৰ নামত দিলে এই সময়খিনি যদি নিজৰ দোকানখনৰ নামত সেই আঠ ঘণ্টা আঠ ঘণ্টা সময় দিয়ে এই ব্যৱসায়িক প্ৰতিষ্ঠানখনে এক নৱ ৰূপ ল'ব বুলি মই আশা কৰোঁ আৰু এনেদৰে ভাল ভাল ভিডিঅ'বোৰ মই বনাবলৈ চেষ্টা কৰোঁ যাতে কাৰোবাৰ বাবে এই ঘটনাটি প্ৰেৰণা হ'ব পাৰে যিহেতু এটা সত্য ঘটনাৰ ওপৰত আধাৰিত এই ভিডিঅ' কোনো ধৰণৰ কাল্পনিক নহয় আৰু মোৰ বন্ধুক মই পাৰিলে কেতিয়াবা কেমেৰা সন্মুখলৈ আনিবলৈ চেষ্টা কৰিম যদিহে মোৰ বন্ধুৰ অনুমতি থাকে ভিডিঅ'টি বনাবলৈ মই অনুমতি লৈছিলোঁ কাৰণ মই তাৰ নামটো উল্লেখ কৰা নাই যিহেতু এটি ভাল মেছেজ গৈছে সমাজলৈ আৰু সকলোৰে সুচিন্ত কৰিয়ে আমি সকলোবোৰ ভিডিঅ' বনাওঁ ভিডিঅ'বোৰ চাই থাকিব বন্ধুসকল আপোনালোকে যদি কোনো এটা প্ৰাইভেট প্ৰতিষ্ঠানত কৰ্মৰত হৈ আছে বা কোনো এটা বেংকত কৰ্মৰত হৈ আছে বা চৰকাৰী চাকৰিয়ে কৰিছে আপোনালোকে কৰক কোনো ধৰণৰ অসুবিধা নাই আপোনালোকে লাগিলে প্ৰথম আপোনালোকৰ জীৱনৰ ষ্টাৰ্টটো আপোনালোকে এটা সৰু কামেৰে কৰক লাগিলে গুৱাহাটীত চিকিউৰিটি গাৰ্ড কৰক ৰাজমিস্ত্ৰীৰ কামত সহায়ক হিচাপে থাকক ড্ৰাইভাৰ হওক হোটেলত থাকক যিয়েই নকৰক কিয় কিন্তু ঘৰখনৰ পৰা ওলাই আহি এবাৰ পৃথিৱীখন চাওক আৰু আপুনি কোনটো কামত কমফৰ্টেবল সেই কামটো কিন্তু আপুনি ব্যৱসায় হিচাপে জীৱনৰ সমাপ্তি কৰক আপুনি লাগিলে চাকৰি কৰি জীৱনটো আৰম্ভ কৰক কিন্তু সমাপ্তিটো আপুনি ব্যৱসায় হিচাপে কৰক কিয়নো ব্যৱসায়েহে আপোনাৰ ভৱিষ্যত প্ৰজন্মক সুৰক্ষিত কৰিব চাকৰিয়ে কিন্তু নকৰে আপুনি এতিয়া যিটো দৰমহাত আপুনি কাম কৰি আছে আপোনাৰ ল'ৰা ছোৱালীয়ে বা আপোনাৰ আহি থকা প্ৰজন্মই কিন্তু সেই দৰমহাটো নাপায় আৰু সেই চাকৰিটোত তেওঁ নাপায় কাৰণ এতিয়া আগৰ দিন থকা নাই যে পৈতৃক সম্পত্তিৰূপে নিজৰ মাক দেউতাকৰ চাকৰিটো ল'ৰা ছোৱালীয়ে পাব এসময়ত এনেকুৱা আছিলে যে মাকৰ যিটো চাকৰি থাকে দেউতাকৰ যিটো চাকৰি থাকে ল'ৰা ছোৱালীয়ে পায় কিন্তু এতিয়া সেইদিন নাই আৰু আমাৰ অসমীয়া সমাজত প্ৰচলিত এক বাক্য আছে যে এই তোমাৰ দেউতাই চাকৰি কৰে তুমি কিয়নো বাহিৰত যাব লাগে তোমাৰ মায়ে চাকৰি কৰে তুমি কিয় বাহিৰত যাব লাগে অঁ মই ডাঠি কওঁ হাণ্ড্ৰেড পাৰ্চেণ্ট কওঁ আপুনি বাহিৰত যাব লাগে আৰু আপোনাৰ আঁঠুৰ বিষ নাহোঁতে পৃথিৱীখন চাব লাগে আৰু কোনটো ভাল কোনটো বেয়া তেতিয়াহে আপুনি নিৰূপণ কৰিব পাৰিব যেতিয়া আপুনি গোটেই পৃথিৱীখন ঘূৰিব আৰু আজিকালি মোবাইলটো যদি আপোনাৰ পকেটত আছে মোবাইলত যদি ইণ্টাৰনেট এক্টিভ আছে পৃথিৱীখন গোটেই সৰু আৰু গোটেই পৃথিৱীখনৰ ভাল ভাল কথাবোৰ আপুনি মোবাইলত চাব পাৰে আৰু তাৰ পৰাই আপুনি ভাল বেয়া নিৰূপণ কৰি এটি ভাল পথ বাছি লয় এটি ধুনীয়া জীৱনৰ আৰম্ভণি কৰিব পাৰে আৰু মোৰ এই বন্ধুজনৰ কাহিনীটো যদি আপোনালোকৰ ভাল লাগিছে শ্বেয়াৰ কৰিব আৰু মোৰ বন্ধুজনক এদিন মই নিশ্চয় কেমেৰা আগলৈ আনিম আপোনালোকৰ লগত পৰিচয় কৰাই দিম ভিডিঅ'টি শেষলৈ চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আমাৰ ভিডিঅ'বোৰ এনেদৰে চাই যাব মৰম দি যাব থেংক ইউ